মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, বহুত গুৰুত্বপূৰ্ণ খবৰ এটা জনাব বিচাৰিছোঁ তোমালোকক। আজি আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এটা বিশেষ ঘোষণা কৰিছে। তেখেতে এটা চেলেঞ্জ লৈছে, আৰু এই চেলেঞ্জটো কি হয় আৰু এই ক্ষেত্ৰত কিমান দূৰ সফল হয় এইটো বাৰু সময়ত দেখা যাব, কিন্তু বহুত গুৰুত্বপূৰ্ণ খবৰ, কাৰণ তেখেতে এতিয়ালৈ যিমানবিলাক চেলেঞ্জ কৰিছে সেইবিলাকত কিন্তু তেওঁ কৰিও দেখুৱাইছে। আৰু মই আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো যিখিনি জনাব বিচাৰিছোঁ তোমালোকৰ, যিসকলে অলৰেডি HS পাছ কৰিলা যোৱা বছৰেই, এইটো চেনেলত যিহেতু তেনেকুৱা বহুতো কেণ্ডিডেট আছা, তোমালোকৰ বাবে এইটো বহুত ভাল খবৰ। কাৰণ অহা মে' মাহৰ আৰম্ভণিতে তেখেতে যি 1,00,000 নিযুক্তিৰ কথা কৈ আহিছিল সেই সম্পৰ্কত নিযুক্তি পত্ৰ বিতৰণৰ চেলেঞ্জ কৰিছে। আৰু তোমালোকক মই জনাই থওঁ যে মোৰ JR Info নামৰ এটা চেনেল আছে, তোমালোকে ইউটিউবত ছাৰ্চ কৰিলেই পাবা। তাত মই জব ৰিলেটেড ইনফৰ্মেশ্যনবিলাক দি থাকোঁ, মাজে সময়ে তেনেকুৱা ক্লাছ দিওঁ। তোমালোকৰ যিসকলে জব ৰিলেটেড ইনফৰ্মেশ্যনবিলাক পাই থাকিব বিচৰা সেই চেনেলটো ছাবস্ক্ৰাইব কৰিবা। আমাৰ ইয়াত কেতিয়াৰ চাহ বোলা কি 2,00,000 নকৰি দেগা ভুল গিয়া না অভি দিয়া হে কিয়া নেই দিয়া হে না দিয়া হে কিয়া ভুল গিয়া তো মে অভি কেতিয়াৰ চাহ কো বোল রাহা হু কি 1 মে কে 1 মে সে 10 মে তক টিভি মে দেখতে রহিয়ে कि असम में मैं गन गन करके 1,00,000 लोगों को नौकरी देने जा रहा हूं। 1 साल में 1,00,000 नौकरी का वादा था, बीजेपी सरकार किया था, मोदी जी ने किया था, और ये हम लोग 100% करने जा रहा हूं। केटीआर गारू साहब इतना 9,00,000 10,00,000 करोड़ का रुपया का ऊपर बैठा हुआ है, लेकिन सरकार में वैकेंसी है, नौकरी खाली है, लेकिन वो किसी को नौकरी नहीं दे रहा है।